365 digital অস্থির বাংলাদেশত এটা ভয়ংকর পান পরিস্থিতি নৈরাজ্য বিরাজ করা বাংলাদেশত বানর এটা কাল রূপ দেখিবলে পোৱা গৈছে জনতাৰ মাজত হাহাকার ইতিহাসৰ আটাইতকৈ বৃহত বানৰ কবলত প্রতিবেশী ৰাষ্ট্ৰখন হঠাৎ অহাকাল ৰূপী বানে সংখাৰৰ সৃষ্টি কৰিছে এটা বাংলাদেশত এই মুহূৰ্তৰ গোটাপূৰ্ণ খবৰ জনাইছো অস্থির বাংলাদেশত ভয়ংকর বান পরিস্থিতি নৈরাজ্য বিরাজ করা বাংলাদেশত বানর কালরূপ আর ইতিহাসের আটাইতকৈ বৃহৎ বানর কবলত প্রতিবেশী রাষ্ট্রখন আনহাতে হঠাৎ অহা কালরূপী বানে সংসারর সৃষ্টি করেছে ইতিয়া বাংলাদেশ বানর কবলত সিলেট চট্টগ্রামের লাখ লাখ লোক আকস্মিকভাবে সৃষ্টি হওয়া বানর সন্ধানহীন বহুল আর ভয়ঙ্কর বান পরিস্থিতির হাহাকার অবস্থা দেশখনের জনতা এতিয়াও ধারাষার বৃষ্টি আর ভূমিস্খলন অব্যাহত আছে ভিন্ন প্রান্ত আর তিস্তা ব্রহ্মপুত্র গঙ্গার অববাহিকাত অব্যাহত এতিয়া বৃষ্টিপাত বিগত 53 বছৰৰ ভিতৰত আটাইতকৈ ভয়ংকৰ বান এতিয়া সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে বানৰ ভয়ংকৰ ৰূপ অস্থিৰ বাংলাদেশত ভয়ংকৰ বান পৰিস্থিতি বানৰ কবলত পৰিছে আৰু জনতাৰ মাজত এতিয়া হাহাকাৰময় পৰিস্থিতি ইতিহাসৰ আটাইতকৈ বৃহৎ বানৰ কবলত প্ৰতিবেশী ৰাষ্ট্ৰখন হঠাৎ অহাকালৰূপী বানে সংখাৰৰ সৃষ্টি কৰিছে এতিয়া বাংলাদেশত বানৰ কবলত দেখিবলৈ পোৱা গৈছে সিলেট চট্টগ্ৰামৰ লাখ লাখ লোক আকস্মিকভাৱে সৃষ্টি হোৱা বানত সন্ধানহীন হৈ পৰিছে বহু লোক এফালে অস্থিৰ বাংলাদেশ বাংলাদেশত যি ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছিলে যি প্ৰতিবাদৰ সৃষ্টি হৈছিলে সেয়া আপোনালোকে প্ৰত্যেকেই জানে আৰু তাৰ পিছতে এতিয়া অস্থিৰ বাংলাদেশ বানৰ কবলত পৰিছে ইতিহাসৰ আটাইতকৈ বৃহৎ বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে প্ৰতিবেশী ৰাষ্ট্ৰখন হঠাৎ অহাকালৰূপী বানে সংসাৰৰ সৃষ্টি কৰিছে বাংলাদেশত বানৰ কবলত সিলেট চট্টগ্ৰামৰ লাখ লাখ লোক আকস্মিকভাৱে সৃষ্টি হোৱা বানত সন্ধানহীন এতিয়া বহু লোক ভয়ংকৰ বান পৰিস্থিতি হাহাকাৰময় অৱস্থা দেশখনৰ জনতাৰ মাজত এতিয়াও ধাৰাষাৰ বৃষ্টি আৰু ভূমিস্খলন অব্যাহত আছে ভিন্ন প্ৰান্তত আৰু দেখিবলৈ পোৱা গৈছে তিস্তা ব্ৰহ্মপুত্ৰ গংগাৰ অববাহিকাত অব্যাহত হৈছে বৃষ্টিপাত আৰু 53 বছৰৰ ভিতৰত এয়াই আটাইতকৈ ডাঙৰ বান পৰিস্থিতি বাংলাদেশত ভয়ংকৰ পৰিৱেশ এফালে অস্থিৰ বাংলাদেশ আৰু তাতে দেখিবলৈ পোৱা গৈছে এতিয়া বাংলাদেশ বানৰ কবলত পৰিছে ইতিহাসৰ আটাইতকৈ বৃহৎ বানৰ কবলত পৰিছে এতিয়া প্ৰতিবেশী ৰাষ্ট্ৰখন ইয়াৰ দেখিবলৈ পাইছে ভয়ংকৰ বান পৰিস্থিতি নেৰানেপেৰা বৰষুণ আৰু বানে সকলোখিনি উটুৱাই লৈ গৈছে সকলো একাকাৰ হৈ পৰিছে ৰাজপথ নদী সকলোখিনি এতিয়া একাকাৰ হৈ পৰা পৰিলক্ষিত হৈছে আৰু বানৰ কবলত পৰা জনতাৰ মাজত এতিয়া হাহাকাৰময় পৰিস্থিতি বহু লোক এতিয়াও সন্ধানহীন হৈ আছে এফালে অস্থিৰ বাংলাদেশত কিছুদিন পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যি ভয়ংকৰ প্ৰতিবাদৰ সন্মুখীন হৈছিলে বাংলাদেশ আৰু তাৰ পিছতে এতিয়া সেই জনতাসকল পৰিছে বানৰ কবলত হাতে হাতে বস্তু লৈ তেওঁলোকে নিৰাপদ স্থানলৈ বুলি গতি কৰিছে আপোনজনক লৈ পলাবলৈ চেষ্টা কৰিছে কিন্তু ভয়ংকৰ বানৰ পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ বাংলাদেশৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ ইতিহাসৰ আটাইতকৈ বৃহৎ বানৰ কবলত প্ৰতিবেশী হঠাৎ অহা কালরূপী বানে সংসারৰ সৃষ্টি করেছে এটা বাংলাদেশত বানৰ কবলত সিলেট চট্টগ্রামৰ লাখ লাখ লোক আকস্মিকভাৱে সৃষ্টি হোৱা বানত সন্ধানহীন হৈ পৰিছে বহু লোক ভয়ংকৰ বান পৰিস্থিতি হাহাকাৰ অৱস্থা দেশখনৰ জনতাৰ মাজত হাতত টোপোলালৈ নিৰাপদ স্থানলৈ যাবলৈ চেষ্টা কৰিছে ৰাজপথ নদী ঘৰ দুৱাৰ সকলোতে পানী সকলো একাকাৰ হৈ পৰিছে আৰু প্ৰত্যেকেই আচলতে নিজৰ প্ৰাণ বচাবলৈ চেষ্টা কৰিছে বাংলাদেশৰ জনতাৰ মাজত যেন এতিয়া ভয়ংকৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে অস্থিৰ বাংলাদেশত এতিয়া বানৰ প্ৰকোপ আৰু এয়া ইতিহাসৰ আটাইতকৈ বৃহৎ বান বুলি আমি ক'ব লাগিব কালৰূপী বানে সংসাৰৰ সৃষ্টি কৰিছে এতিয়া বাংলাদেশত আকস্মিকভাৱে সৃষ্টি হোৱা বানত সন্ধানহীন বহু লোক ভয়ংকৰ বান পৰিস্থিতিত হাহাকাৰ অৱস্থা দেশখনৰ জনতাৰ মাজত ধাৰাষাৰ বৃষ্টি আৰু ভূমিস্খলনত অব্যাহত আছে ভিন্ন প্ৰান্তত অব্যাহত আছে আৰু এই জনতাসকল আপোনালোকে দেখিবলৈ পাইছে জনতাই কেনেদৰে আচলতে নিজৰ প্ৰাণ বচাবলৈ চেষ্টা কৰিছে ৰাজপথ ঘৰ দুৱাৰ সকলোতে পানী সকলো একাকাৰ হৈ পৰিছে নিজৰ প্ৰাণ বচাবলৈ নিৰাপদ স্থানলৈ যাবলৈ চেষ্টা কৰিছে তেওঁলোকৰ ওচৰত খাবলৈ খাদ্য নাই থাকিবলৈ স্থান নাই কিন্তু তথাপিও নিজৰ প্ৰাণ বনোৱাৰ চেষ্টা কৰিছে আৰু এয়া ঘৰ দেখিবলৈ পাইছে ডুব গৈছে ঘৰ
পানীৰ যদি আপুনি ঢল দেখিবলৈ পাইছে তেন্তে আপুনি অনুমান কৰিব পাৰিব কিমান ভয়ংকৰ পৰিস্থিতি। ইতিহাসৰ আটাইতকৈ বৃহৎ বানৰ কবলত পৰিছে প্ৰতিবেশী ৰাষ্ট্ৰখন। হঠাৎ অহাকালৰূপী বানে সংখাৰৰ সৃষ্টি কৰিছে এতিয়া বাংলাদেশত। বানৰ কবলত চিলেট, চট্টগ্ৰামৰ লাখ লাখ লোক, ঘৰ দুৱাৰ সকলোখিনি সম্পূৰ্ণৰূপে ডুব যোৱা পৰিলক্ষিত হৈছে। কিমান ভয়ংকৰ বান পৰিস্থিতি আপোনালোকে অনুমান কৰিব পাৰিছে। এফালে অস্থিৰ বাংলাদেশ, য'ত প্ৰতিবাদ অব্যাহত আছিলে আমি খবৰ পাইছিলোঁ সেই সময়ত, আৰু তাৰপিছতেই দেখিবলৈ পোৱা গৈছে সেই অস্থিৰ বাংলাদেশ এতিয়া বানৰ কবলত পৰিছে। আৰু এয়া ইতিহাসৰ আটাইতকৈ বৃহৎ বান। হঠাৎ অহা কালৰূপী বানে সংসাৰৰ সৃষ্টি কৰিছে। জনতাৰ মাজত হাহাকাৰময় পৰিস্থিতি, সকলো ডুব গৈছে, সকলো হেৰুৱাইছে নিজৰ ঘৰখন বুলি হেৰুৱাইছে, আৰু বহু লোকে নিৰাপদ স্থানলৈ যাবলৈ চেষ্টা কৰিছে। কিন্তু এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ যে বহু লোক সন্ধানহীন হৈছে বানৰ কবলত পৰাৰ ফলত। বিগত 53 বছৰৰ ভিতৰত এয়া আটাইতকৈ ভয়ংকৰ বান। দেশখনৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই গৈ আছো কিমান ভয়ংকৰ পৰিস্থিতি বৰ্তমান সময়ত বাংলাদেশত। প্ৰকৃতিৰ এয়া তাণ্ডৱ ৰূপ বৰ্তমান।